স্বাগতম জানাইছো আৰু এই মুহূৰ্তত আমি একেলগে কেইটামান খবৰ আগবঢ়াবলৈ বিচাৰিম। হোজাইৰ মৰাছাৰত ভয়ংকৰ এক দুৰ্ঘটনা সংঘটিত হৈছে। বালি ভৰ্তি ডাম্পাৰে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল, দ খাৱৈ কথমপি প্ৰাণ ৰক্ষা পৰিছে চালক হেণ্ডিমেনৰ। শোণিতপুৰৰ জামুগুৰিহাটত ঘটিগল অঘটন, নৈত গা ধুবলৈ সলিল সমাধি ঘটিল এজন যুৱকৰ। জামুগুৰিহাট কুমুমটোলাৰ অৰ্জুন মুণ্ডা নামৰ লোকজনে, অৰ্জুন মুণ্ডাই নিজৰ পত্নী আৰু পৰিয়ালৰ সৈতে গা ধুবলৈ গৈছিল ডিকৰাই নদীত। গা ধুবলৈ নমাৰ পিছতে হঠাৎ সন্ধানহীন হৈ পৰে অৰ্জুন মুণ্ডা। আন্তৰ্জাতিক ড্ৰাগছ বিৰোধী দিৱসৰ দিনটোতে বোকাখাত আৰক্ষীৰ এটা বৃহৎ সফলতা। অভিযান চলাই ড্ৰাগছ আৰু গাঞ্জাসহ সাতজনকৈ লোকক আটক কৰিবলৈ সক্ষম হৈছে বোকাখাত আৰক্ষীয়ে। আজি আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ আৰু অবৈধ সৰবৰাহ বিৰোধী দিৱস। অসম চৰকাৰ সামাজিক ন্যায় আৰু সবলীকৰণ সঞ্চালকালয়ৰ উদ্যোগত কটন বিশ্ববিদ্যালয়ত আয়োজন কৰা হয় এটা বিশেষ অনুষ্ঠানত। এইবাৰৰ এই দিৱসৰ থিম হৈছে চি নো টু ড্ৰাগছ। গুৱাহাটীলৈ স্বাগতম। জালুকবাৰীত অনুষ্ঠিত হল অসমীয়াৰ স্বাভিমান শৰাই। আজি ৰাজ্য চৰকাৰৰ গৃহ আৰু নগৰ উন্নয়ন বিভাগৰ মন্ত্ৰী অশোক সিংহালে মুকলি কৰিলে এই প্ৰতীকীত। ৰহাৰ বাঢ়নি পানীত উঠি গ'ল তিনিটি কিশোৰ। দুটি কিশোৰৰ কথমপি প্ৰাণ ৰক্ষা পৰিছে, এতিয়া সন্ধানহীন হৈ আছে আন এটি কিশোৰ। নিখোজ কিশোৰজন ভূপেন বৰদলৈ। লখিমপুৰৰ মাতৃ আৰু শিশু স্বাস্থ্য চিকিৎসালয়ত আজব এক কাণ্ড। নিশাৰ ভিতৰতে সাল সলনি হৈ গ'ল নৱজাতক। ল'ৰা সন্তানৰ সলনি মাতৃয়ে লাভ কৰিলে পুৱা কন্যা শিশু। শনিবাৰে এগৰাকী মহিলাই জন্ম দিছিল ল'ৰা সন্তান, কিন্তু পুৱাই উঠি মাতৃয়ে কোলাত পালে কন্যা শিশুটি। ত্ৰিপুৰা উপনিৰ্বাচনৰ ফলাফলৰ মাজতে হিংসাত্মক ঘটনা ঘটি গ'ল। টাউন বৰদোৱালীত কংগ্ৰেছ আৰু বিজেপিৰ সমৰ্থকৰ মাজত লাগিল ভয়ংকৰ সংঘৰ্ষ। শিলাবৰ্ষণৰ লগতে হাতে হাতে লাঠি লৈ ওলাই আহিল কংগ্ৰেছ আৰু বিজেপিৰ সমৰ্থকসকল, আৰু তাৰ পিছতে এই ভয়ংকৰ পৰিস্থিতি সূত্ৰপাত ঘটিল। দুই দলৰ সমৰ্থকৰ মাজত সংঘটিত হয় এই সংঘৰ্ষ, য'ত আহত হৈছে কেইবাজনো লোক। ভাঙি চুৰমাৰ কৰা হ'ল কেইবাখনো বাহন। কংগ্ৰেছ সমৰ্থকে বিজেপি সমৰ্থকক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন কৰাৰ পিছতে সৃষ্টি হ'ল এনে এটা অভাৱনীয় পৰিস্থিতি। পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত আৰক্ষী তথা অৰ্ধসামৰিক বাহিনীয়ে লাঠিচালনা কৰাৰ লগতে নিক্ষেপ কৰে কন্দুৱা গেছ আৰু বহু সময় ধৰি চলা প্ৰচেষ্টাৰ অন্তত নিয়ন্ত্ৰণলৈ আহে পৰিস্থিতি। অৱশ্যে অঞ্চলটোৰ পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে যদিও ঠায়ে ঠায়ে মোতায়ন কৰা হৈছে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষীৰ দল। লগতে ৰাইজক শান্তি বজাই ৰখাৰ আহ্বান জনাইছে ত্ৰিপুৰা আৰক্ষীয়ে। আৰু ইয়াৰোপৰি সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। সিপিএমের ভোটে জেতা একটি সিটে দালাল সিপিএমের দালাল সুদীপ রায় বর্মন এর নেতৃত্বে এবং ওনার ভাইয়ের নেতৃত্বে আমাদের কার্যকর্তাদের 32 নং ওয়ার্ডের যিনি কর্পোরেটর ওনার উপর আক্রমণ হয়েছে। আমাদের কার্যকর্তা দাদার আক্রমণ করা হয়েছে তা শুনে আমরা সবাই ছুটে আসি। এই ছুটে আসার সময় আমাদের অতর্কিতভাবে ইট পাটকেল ডাক থেকে শুরু করে বিভিন্ন অস্ত্রশস্ত্র নিয়ে কংগ্রেসের ওই দুর্বৃত্ত সিপিএমের দালালরা তারা আমাদের উপর আক্রমণ করেছে। আমরা এর প্রতিবাদ জানাই, রাজ্যের মানুষের বিচার করবে। আমরা কংগ্রেস এবং সিপিএমকে ছেড়ে কথা বলবো না, এটা আমি বলতে পারি। ভাই ये अभी इन्वेस्टिगेशन का है, अभी एलिगेशन आ रहे हैं कि एक पार्टी बता रहे हैं दूसरे पार्टी ने फेंका है, दूसरे पार्टी बोल रहे हैं कि ये पार्टी ने फेंका है, तो अभी मैं एज अ पुलिस ऑफिसर तो मैं कोई किसी साइड का बता नहीं सकता, इन्वेस्टिगेशन में पता चलेगा। लेकिन ये जरूरी है कि एक पार्टी एक बंदा का दोनों पार्टी इसका कांग्रेस सपोर्टर का एक इंजरी हुआ है, बीजेपी सपोर्टर का भी दो तीन का इंजरी हुआ है। अभी कांग्रेस भवन पोस्ट ऑफिस आप उधर से ही आए हो तो अभी तो स्थिति शांति है, ये लोग भी अभी बाहर जा रहे हैं, उसका कोई दिक्कत नहीं। हम लोग पूरा इसको फोर्स दे के रखा है ताकि उनका किसी का इंजरी ना हो जाए और किसी के ऊपर अटैक वगैरह ना हो। দৰঙত বান সাহায্য বিতৰণত হৈছে খেলিমেলি। খেলিমেলিৰ অভিযোগ উত্থাপন হৈছে। এখন ত্ৰিপাল তিনিখন কৰি বৰ্ণাঢ্য বিতৰণ কৰাৰ এটা ভয়ংকৰ অভিযোগ উত্থাপন হৈছে আৰু এই অভিযোগ খোদ বিধায়ক পৰমানন্দ ৰাজবংশীৰ। ঘটনাৰ তদন্ত কৰিবলৈ নিৰ্দেশ দিছিল উপায়ুক্তক। বিধায়কৰ নিৰ্দেশৰ পিছতো উপায়ুক্তৰ তদন্ত নকৰাৰ উঠিছে অভিযোগ। উপায়ুক্ত প্ৰণৱ কুমাৰ শৰ্মাৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে বিধায়ক পৰমানন্দ ৰাজবংশীয়ে। দৰঙত বানপানীয়ে বিভিন্ন ঠাইত যথেষ্ট ক্ষয়ক্ষতি কৰিছে। বন্যাত্তৰ হাহাকাৰ অৱস্থা, তাৰ মাজতে দৰঙত বান সাহাৰ্য বিতৰণত খেলিমেলিৰ অভিযোগ তুলিলে স্বয়ং
বিধায়কগৰাকীয়ে এখন ত্ৰিপাল তিনিখন কৰি বন্যাৰ্থক বিতৰণ কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু এই অভিযোগ খোদ বিধায়ক পৰমানন্দ ৰাজবংশীৰ আৰু এই গোটেই ঘটনাটোৰ যিহেতু খেলিমেলিৰ অভিযোগ তেওঁ তুলিছে এখন ত্ৰিপাল তিনি ভাগ কৰি একো একোটা পৰিয়ালক দিয়াৰ যি অভিযোগ এই অভিযোগতে পৰমানন্দ ৰাজবংশীয়ে ঘটনাৰ তদন্ত কৰিবলৈ নিৰ্দেশনা দিছিল কৈছিল উপায়ুক্ত কিন্তু বিধায়কৰ নিৰ্দেশৰ পিছতো উপায়ুক্তগৰাকীয়ে তদন্ত নকৰাৰ অভিযোগ তেওঁ আনিছে আৰু উপায়ুক্ত প্ৰণৱ কুমাৰ শৰ্মাৰ বিৰুদ্ধে অভিযোগ পৰমানন্দ ৰাজবংশীৰ সেউজীয়া পথাৰত কলাগুৰুলৈ ব্যতিক্ৰমী ৰূপত একাঁজলি শ্ৰদ্ধাঞ্জলি এগৰাকী কৃষক শিল্পীৰ পথাৰৰ বোকা মাটিত ঘাঁহ কাটি কলাগুৰুৰ চিত্ৰ অংকন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে নাজিৰাৰ দীপজ্যোতি গগৈ নামৰ এগৰাকী যুৱকে পথাৰৰ পৰা একঠা মাটিত কোৰেৰে ঘাঁহ কাটি আঁকিছে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ ছবিখন নাজিৰাৰ জয়খামদাং পথাৰখনীয়া য'ত বিপ্লৱী শিল্পীগৰাকীক এইধৰণে শ্ৰদ্ধাঞ্জলি জনাই চৰ্চালৈ আহিছে কৃষক শিল্পীগৰাকী কলাগুৰুৰ মৃত্যুতিথি শিল্পীগৰাকীয়ে ছবিখন সম্পূৰ্ণ কৰাৰ কথা আছিল যদিও বতৰে কিছু বিধি পথালি দিয়াত কিছু পলমকৈ হ'লেও তেওঁ সম্পূৰ্ণ কৰি শ্ৰদ্ধা নিবেদিলে দীপজ্যোতি গগৈয়ে ল'ৰা আধি মাটিত সপোন দেখোঁ আধি মাটিৰ সপোন খামেৰে নহয় এটোপাল কেঁচাত তেজেৰে দেখোঁ লিখোঁ বিষ্ণুপ্ৰসাদ ৰাভা তেওঁ এসপ্তাহ আগৰ পৰা আঁকি আছিলোঁ প্ৰায় একঠামান হ'ব পৰিকল্পনা এয়াই যে নতুন প্ৰজন্মক আমাৰ সমনীয়াসমূহক যে কৈছোঁ খেতি বিশেষকৈ নকৰা হৈছে আমি খেতি নকৰিলে খাম জীয়াই থাকিম কেনেকৈ সেইটাকে খেতিৰ ওপৰত অনুপ্ৰেৰণা হিচাপে এই মাটিডোখৰত এখন ছবি বনালোঁ বান বিধ্বস্ত ৰাইজৰ সংগ্ৰাম আঠটা দিন ধৰি বানত ডুব গৈ আছে বৰপেটাৰ বুদ্ৰুটোপ শ্ৰীমন্তপুৰ অঞ্চলটো আৰু মঙলদৈত মথাউৰিত আশ্ৰয় লৈ থকা পৰিয়ালসমূহৰ মাজতো একে হাহাকাৰ অৱস্থা বান বিধ্বস্ত ৰাইজৰ সংগ্ৰাম মথাউৰিত আশ্ৰয় লোৱা জনতাৰ হাহাকাৰ নৈয়ে উটুৱাই নিলে বহুতৰে ঠিকনা চাৰিওফালে পানীৰ আৱেষ্টনীৰ মাজত দিন গতোৱা বানপীড়িতৰ বিলাই বিপত্তি নোহোৱা হৈছে আপোন ঘৰখন হেৰুৱাই মথাউৰিত আশ্ৰয় লৈ থকা বহুতৰে ঠিকনাবোৰ এতিয়া পানীৰ সৈতে বিলীন হৈ গ'ল বৰপেটাৰ বহু অঞ্চল আজিও পানীৰ তলত বাট পথ ঘৰ দুৱাৰৰ চিনমোকাম নোহোৱা হ'ল এয়া বৰপেটাৰ বুদুৰটোপ শ্ৰীমন্তপুৰ অঞ্চলৰ পানী আঠ দিন ধৰি বানত ডুব গৈ আছে বুদুৰটোপ শ্ৰীমন্তপুৰ অঞ্চল ঘৰৰ একদম বেয়া অৱস্থা একদম চব ঘৰৰ বস্তু বাহিনী গোটেই পানীৰ তলত আছে গডৰেজ শ্বকেচ লেপ তুলি দুটা বজাত পানী আহিছে দুটা বজাত নাৱত লৈয়ে জীৱকেইটা বাচিছোঁ কিবা কৰিম ইফালে মঙলদৈত সামান্য পৰিমাণে কমিছে বানপানী মথাউৰিত আশ্ৰয় লৈ থকা পৰিয়ালসমূহৰ মাজত হাহাকাৰ অৱস্থা ঘৰলৈ উভতাৰ পূৰ্বে হুমুনিয়াহ কাঢ়িছে বানপীড়িত ৰাইজে সৰু ঠেকেৰাবাৰী বৰ ঠেকেৰাবাৰী ধনখুন্দা চতনগাঁও ৰঙামাটি দাৰিয়াপাৰা গৰুখোৱাপাৰা আদি অঞ্চলৰ লোকসকল ঘৰলৈ উভতি যাব পৰাৰ পৰিৱেশ নাই শাকতোলা মথাউৰিয়েই আশ্ৰয়স্থলী হৈছে এইসকল লোকৰ বাবে ঘৰ একো পাৱাৰে চিষ্টেমে নাই তাত একো পাবলৈ একোৱে নাই ঘৰ দুৱাৰ ভাঙি গ'ল ঘৰৰ যিবিলাক কানি কাপোৰ আছিলে উপঙি আছে ঘৰত গ'লে অলপ মাথাটোৱে বেয়া হৈ যায়
বিনদিনা কাম নকৰা হৈ যায়। এতিয়াও আমি যেতিয়া ঘৰলৈ যাবই পৰা নাই, কিমান দিন লাগে কিমান দিন লাগে, আৰু নাই বোলো আঠ দহ দিনৰ মূৰতহে আমি ইয়াৰ পৰা যাব পাৰিম। এতিয়া কেনেকৈ আমি আৰু নতুনকৈ এখন ঘৰ সজাই আনো, একোৱে নাই, আমাৰ চব ভাঙি গৈছে ঘৰ দুৱাৰ। ইফালে হোজাইত বানপানীৰ পিছত অধিকাংশ বাট পথেই বিধ্বস্ত হৈ গৈছে। বানপানীয়ে পথৰ অংশ খহাই নিয়াৰ উপৰি প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে পথসমূহত। হোজাইৰ পৰা পশ্চিম কাৰ্বি আংলং সংযোগী পথটো বিধ্বস্ত হৈ পৰাত যাতায়াতৰ সমস্যা হৈছে ৰাইজৰ। বানে যে এনেকুৱা কৰিব পাৰে আমি কেতিয়াও ভবা নাছিলোঁ। আজি এই ৰাস্তাটো আমাৰ কাৰ্বি আংলঙৰ এইটো ৱেষ্ট ৱেষ্ট কাৰ্বি আংলঙৰ এটা দুৱাৰ পথ। দুটামান জিচিবি আনিটো লগালগ বনাই দিব পাৰি। সন্মুখত পৰি আছে চেদেলি ভেটেলি অৱস্থাত কেইবাটাও মৃতদেহ। আত্মীয়ক হেৰুৱাই হিয়া ঠাকুৰি কান্দিছে সকলোৱে। এটা পথ দুৰ্ঘটনা আৰু এটা পথ দুৰ্ঘটনাৰ পিছতে শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। কৰি এই ঘটনা আমি এই প্ৰতিবেদন আগবঢ়াই ইয়াৰ সৈতে বিদায় ল'ম। ধন্যবাদ, শুভৰাত্ৰি। হিয়া ঠাকুৰি কান্দিছে, সন্মুখত চেদেলি ভেটেলি মৃতদেহ, পাহাড়ৰ দাঁতিত পৰি আছে নিথৰ দেহ। দৃশ্যটো কৰ্ণাটকৰ বেলাগাভিত এটা ভয়ংকৰ পথ দুৰ্ঘটনাই প্ৰাণ কাঢ়িলে নজনকৈ লোকৰ। দেওবাৰে পুৱা সংঘটিত এটা ভয়ংকৰ দুৰ্ঘটনাৰ পাছত এই শোকাকুল পৰিৱেশ। বেলাগাভি গোকাক পথৰ কল্যাণ দলঙৰ দাঁতিত বাগৰি পৰে এখন বাহন, আৰু তাৰ পিছৰ দৃশ্য এয়া। দুৰ্ঘটনাত বাগৰি পৰা বাহনত থকা সাতজনকৈ লোক থিতাতে নিহত হয়। ইফালে চিকিৎসালয়ত মৃত্যুক সাৱটি লৈ গুৰুতৰভাৱে আহত দুজন লোকে। ঘটনাটোৰ পাছতেই শোকাকুল পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ বেলাগাভিত। নিহতসকলৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ লগতে দুৰ্ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।